নলগাঁও ৰৌমাৰী চাপৰিত হাহাকাৰ পৰিস্থিতি নেৰানেপেৰা বৰষুণৰ ফলত ৰৌমাৰী ৰৌমাৰী চাপৰিৰ ধনশিৰি নৈ লৈছে ভয়ংকৰ ৰূপ সৃষ্টি হৈছে গৰাখহনীয়াৰ গৰাখহনিত বহুকেইটা বাসগৃহ জাহ গৈছে ধনশিৰি নৈত এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে এতিয়া গাঁওখনত আৰু দৈনিক গৰাখহনীয়াৰ কবলত পৰিছে শশ বিঘা কৃষিভূমি গৰাখহনীয়াৰ কবলত পৰিছে উপস্বাস্থ্য কেন্দ্ৰটো ইতিমধ্যে কেন্দ্ৰটোৰ আধা অংশ জাহ গৈছে নৈত যিকোনো মুহূৰ্তত বাকী অংশ উটি যাব পাৰে পানীৰ সোঁতত দৈনিক নৈৰ ওচৰে পাজৰে থকা লোকসকলে নিজৰ ঘৰ বাৰী ভাঙি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে কাৰণ কোনটো মুহূৰ্তত নিজৰ আপোন ঘৰ নৈয়ে উটাই লৈ যায় ঠিক নাই ওচৰে গাঁওখনত মথাউৰিৰ ব্যৱস্থা নকৰিলে গাঁওখন থকা কৃষিভূমি ঘৰবাৰী ধনশিৰ নৈ জাহাজ যাব এই সন্দৰ্ভত দলগাঁৱৰ সাংবাদিক যশপত আলিৰ এক প্ৰতিবেদন হয় মই এই মুহূৰ্তত উপস্থিত আছোঁ দৰঙত দলগাঁও সমষ্টিৰ অন্তৰ্গত ৰৌমাৰী চাপৰিত আৰু দলগাঁও সমষ্টিৰ মাজেদি পাৰ হৈ গৈছে দনশিৰি নৈ মোৰ কেমেৰা সতীত মুকচিদুল আছে মুক্তচিদুলে ইয়াৰ পৰিৱেশ দেখুৱাব এয়া হৈছে দঞ্চশিৰি নৈ আৰু এই দনশিৰি নৈয়ে দ্বাৰাসাৰ বৰষুণৰ ফলত উফন্দি উঠিছে আৰু উফন্দি উঠাৰ ফলত যি দাঁতি কাষৰীয়া কৃষিভূমিয়ে হওক সাধাৰণ ৰাইজৰ গৃহভূমিয়ে হওক সকলোখিনি আচলতে গৰাখহনীয়া কবলত পৰিছে আৰু কেমেৰা সৈতে মুক্তিদৌলক আৰু এটা দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাম এয়া হৈছে দহ বছৰীয়া পুৰণি এটা উপস্বাস্থ্যকেন্দ্ৰ দহ বছৰীয়া পুৰণি উপস্বাস্থ্যটো ইতিমধ্যেই আধা দনশিৰি নৈত কবলত পৰিছে আৰু আধা হয়তো কিছু মুহূৰ্তৰ পিছতেই গোটেইখিনি উপস্বাস্থ্যকেন্দ্ৰ দৰাখহনীয়া কবলত পৰিব আৰু এটা কথা যে বিগত কেইবাদিন ধৰি যিহেতু ধাৰাসাৰ বৰষুণ হৈ আছে বৰষুণৰ ফলত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ নৈ উপনৈসমূহ ওফন্দি উঠিছে আৰু ওফন্দি উঠাৰ ফলত আচলতে এই সমান্তৰালভাৱে যি দনহিৰি নৈ আছে দনহিৰি নৈৰো যি পানীৰ প্ৰবল সোঁত প্ৰবল সূতে আচলতে মানুহৰ ঘৰ বাৰীয়ে হওক বা কৃষিভূমিয়ে হওক আচলতে উটুৱাই লৈ গৈ আছে মোৰ কেমেৰাহত তৃতীয় দৃশ্য দেখুওৱা হৈছে এয়া হৈছে এগৰাকী সাধাৰণ ৰাইজৰ বাসগৃহ ইতিমধ্যে যিহেতু কোনটো মুহূৰ্তত ঘৰ দনশিৰি নৈৰ কবলত পৰে গৰাখহনীয় কবলত পৰে ঠিক নাই সেইকাৰণে নিজৰ নিজৰ ঘৰ ভৰি ভাঙি আচলতে নিৰাপদস্থলীত নিৰাপদস্থলীত আচলতে ঢাপলি মেলিবলগীয়া হৈছে আৰু এটা যদি এইফালে এটা দৃশ্য দেখুৱাব বিচাৰোঁ এয়া হৈছে এটা পকী ঘৰ কোনটো মুহূৰ্তত আচলতে নৈৰ বুকুত পৰে ঠিক নাই সেইকাৰণে আগতীয়াকৈ প্ৰস্তুতি লৈছে যাতে ঘৰটো ঘৰ ভাঙি ভাঙি নিৰাপদস্থলীলৈ ঢাপলি মেলিব পাৰে মোৰ লগত সাধাৰণ ৰাইজ আছে মতামত ল'বলৈ চেষ্টা কৰিম দাদা প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ কিমান দিন ধৰি এনে পৰিস্থিতি আৰু কোনো মন্ত্ৰী বিদ্যালয় সন্মুখীন হৈছে হয় আজি মই ক'ব বিচাৰিছোঁ মই প্ৰায় দহদিনমান আগতে এবাৰ আহিছিলোঁ আহি চাই গৈছোঁ যে এই নদীটোৱেই প্ৰায় আপোনাৰ পাঁচশ মিটাৰ দূৰত আছিলে এতিয়া বৰ্তমান এই পাঁচশ মিটাৰ পাঁচশ মিটাৰ ভাঙি আহিলে আজিৰ তাৰিখলৈকে কোনো মন্ত্ৰী মিনিষ্টাৰ আমাৰ ইয়াত খবৰ লোৱা নাই তো মই এই লাইভৰ আপোনালোকৰ এই নিউজৰ জৰিয়তে মই অল অসমত মই এটাই অনুৰোধ কৰিব বিচাৰিছোঁ যে চৰকাৰে আমাক যদি এই দঞ্চীৰি নৈৰ পাৰে পাৰে যদি আমাক বল্টাৰ প্ৰটেকশ্যন দিলে হয় আজি এনেকুৱা পৰিস্থিতি নহ'ল নহ'লে হয় তো অতি সোনকালে মই আমাৰ ৰাইজৰ পৰা আমি এটাই অনুৰোধ কৰোঁ যে অতি সোনকালে আমাৰ দৰং উপায়ুক্ত মহোদয়ে যদি কিবা ইমাৰজেঞ্চি ফাণ্ড আছে এই ফাণ্ডখিনি আনি আমাৰ ইয়াত ৰাইজৰ উপকাৰ উপকাৰৰ কাৰণে আমাৰ ইয়াত খটাই কিনে আমাৰ ৰাইজক এটা ব্যৱস্থা কৰি দিয়াৰ মোৰ কাটৰ অনুৰোধ আৰু ধনী কিমান বিঘা ভূমিত দৈত যাকৈ আজি দেখা পাইছে আপোনালোকে ইয়াত এটা উপস্বাস্থ্যকেন্দ্ৰ আছো আছে তাতে এটা এল পি স্কুল আছে মছজিদ আছে এইখিনিও অলৰেডি ভাঙি লৈ গ'ল প্ৰায় আপোনাৰ পাঁচশ বিঘা মাটি প্ৰায় অলৰেডি ৰাউণ্ড কৰিছে নদীটো ইফালে আহি আছে এই সিফালে যোৱা নাই পূবফালে যোৱা নাই পশ্চিম ফালে ভাঙি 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 ইফালে আহি আছে তো প্ৰায় পাঁচশ বিঘা মাটি অলৰেডি উঠাই লৈ গ'ল তো ইয়াৰ ইয়াৰ যিখিনি মানুহ আছিলে আমাৰ প্ৰায় বিছটামান ঘৰ আছিলে এই নদীৰ কাষত এই বিছটামান ঘৰ অলৰেডি উঠাই লৈ গ'ল আৰু এইখিনি মানুহৰ থকাৰ কোনো ব্যৱস্থা নাই যিখিনি মাটি আছিল ইয়াতেই আছিলে এতিয়া সেইখিনি মানুহ যে এতিয়া ক'ত থাকিব হাহাকাৰ মাৰিব শাখামৰ পৰি পৰিস্থিতি হৈছে মই আমাৰ দলগাঁও সমষ্টিৰ বিধায়কক মই কাটোৰযোৰো অনুৰোধ কৰিছোঁ যে এইখিনি মানুহক কিবা এটা সংস্থাপন দিয়াৰ ব্যৱস্থা কৰে যেন ঠিক আছে আপোনাক জ্ঞাপন কৰিছোঁ আপোনাৰ ওচৰলৈ এতিয়ালৈকে কিমানজন মানুহ বা সাধাৰণ ৰাইজ ইয়াৰ পৰা ঢাপলি মেলিবলগীয়া হৈছে বহুত তাৰমানে ইয়াতে খালি একেলগে নহয় সেইটো গাঁও আছে আপোনাৰ হেৰি ধৰক ইয়াৰ পৰা এক কিলোমিটাৰ দূৰত তাতো ভাঙিছে ইয়াতেও ভাঙিছে প্ৰায় যায় বিছ ত্ৰিছ ঘৰ মানুহ ভাঙি দিলে এতিয়া আমি ক'ব লাগে একো নাই আমিতো ৰাইজক সহায় কৰিব নোৱাৰিম তে চৰকাৰ আছে চৰকাৰৰ পৰা হেৰি ৰাইজৰ প্ৰতিনিধি আছে আমাৰ এম এল এ বিলাক আছে হয়তো আমাৰ দলগাঁও সমষ্টিৰ এম এল এ আছে কিবা এটা জিঅ' জিঅ' বেগ বুলি কয় সেইটো দি যদি কিবা এটা প্ৰদৰ্শন দিব পাৰে আমাৰ বহুত ৰাইজৰ উপকাৰ হ'ব ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ লগত আৰু এগৰাকী যুৱক আছে মতামত ল'বলৈ চেষ্টা কৰিম তোমাৰো ওচৰলৈ আহিছোঁ

আৰু সংকটত দেখা দিছে নেকি খাদ্য পানী নাই কোনো দেখা নাই কোনো চৰকাৰ অহা নাই ইয়াতে মন্ত্ৰী এম এল এ অহা নাই এম পি এ অহা নাই নাই দিয়া নাই ঠিক আছে এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া হৈছে ৰৌমাৰী চাপৰি গাঁৱৰ সাধাৰণ ৰাইজৰ মন্তব্য এন কে টি পিৰ আগত যি সাধাৰণ ৰাইজৰ যি হাহাকাৰময় পৰিস্থিতি এয়া ইতিমধ্যে মোৰ কেমেৰা সৈতে থয় দৃশ্যমান প্ৰকাশ কৰিছে আৰু এই সাধাৰণ ৰাইজৰ মন্তব্য অনুসৰি ইয়াত এতিয়ালৈকে কোনো ধৰণৰ মন্ত্ৰী বিধায়কৰ দল অথবা প্ৰশাসনৰ দল ইয়াত আহি উপস্থিত হোৱা নাই কিয়নো আমি এন কে টি পি দৰ্শকসকলক দেখুৱাইছোঁ ইয়াত দেখুৱাইছোঁ